ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজি মই চতুৰ্থ শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পাঠ নং 4 লঘোণ কবিতাটিৰ পাঠভিত্তিক প্ৰশ্নবোৰ দিবলৈ লৈছোঁ। তোমালোকে মন দি শুনি যাবা আৰু নিজৰ নিজৰ টোকা বহীত লিখি ল'বা। প্ৰথম প্ৰশ্নটো আছে, পদ্ধতি স্পষ্ট আৰু শুদ্ধ উচ্চাৰণেৰে আবৃত্তি কৰা। তোমালোকে নিশ্চয় ঘৰত লঘোণ কবিতাটি আবৃত্তি কৰিবলৈ চেষ্টা কৰিছা। তাৰপিছত দিয়া আছে উত্তৰ লিখা। ক, লঘোণ পদ্যটো ৰচনা কৰা কবিজনৰ নাম কি? তোমালোকে পাঠ্যপুথিত কবিতাটিৰ তলত দেখাই পাইছা কবিজনৰ নাম লিখি দিয়া আছে। কবিজনৰ নাম হৈছে কবি নৱকান্ত বৰুৱা। গতিকে উত্তৰটো তোমালোকে লিখি লোৱা, নৱকান্ত বৰুৱা। খ, লঘোণ শব্দটোৰ অৰ্থ কি? লঘোণ শব্দটোৰ অৰ্থ, লঘোণ মানে হৈছে একোৱেই নোখোৱা, একো নোখোৱাকৈ থকা। খ, পালোৱান বুলি ক'লে তোমাৰ মনলৈ কি ভাব আহে? ইয়াৰ উত্তৰটো হৈছে, পালোৱান বুলি ক'লে আমাৰ মনত এজন অধিক শকত আৱত বা শক্তিশালী, বেছিকৈ খোৱা লোৱা কৰা মানুহ, বেছিকৈ খাই যায়, বেছিকৈ ভাত খোৱা বা বেছি খোৱা বস্তু খোৱা মানুহৰ কথাই আমাৰ মনলৈ আহে। গতিকে তোমালোকে উত্তৰটো ইয়াত লিখিবা, পালোৱান বুলি ক'লে অধিক খোৱা বা অধিক শক্তিশালী শকতাবত লোককে বুজায়। এটা শব্দত প্ৰকাশ কৰা। ক, ভোকত আঁতুৰ হোৱা লোক। ইয়াৰ উত্তৰটো কি হ'ব? ভোকাতুৰ। খ, নিয়মমতে খৰচ কৰা লোক। ইয়াৰ উত্তৰটো হ'ব মিতব্যয়। গ, বেছিকৈ ভাত খোৱা মানুহ। ইয়াৰ উত্তৰটো হ'ব ফটুৱা। ঘ, ৰন্ধা বঢ়া কৰা তিৰোতা। ইয়াৰ উত্তৰটো হ'ব ৰান্ধনি। এতিয়া তোমালোকক মই ঘৰত কৰিবলৈ গৃহ কাৰ্য দিছোঁ, চাই লোৱা। প্ৰথম প্ৰশ্নটো দিছোঁ, তোমালোকৰ পাঠ্যপুথিটি থকা কি কি কল তুমি খোৱা আৰু কিয় খোৱা? ইয়াৰ উত্তৰটো তুমি ধুনীয়াকৈ লিখি উলিয়াবা। তুমি খোৱা কলকেইটাৰ নাম লিখিবা আৰু কল খালে আমাৰ কি হয়, কল আমি কিয় খাব লাগে। দ্বিতীয়তে তুমি লিখিবা, কলগছ আমাৰ কি কি কামত লাগে। কলগছৰে আমি কি কৰোঁ? আমি কলগছৰ গাটো আমি পচলা হিচাপে খাওঁ। কলপাত আমাৰ বিভিন্ন ধৰণৰ বৈবাহিক কাৰ্য, নাইবা পূজা পাতল, নাইবা ঘৰুৱা কামতো ব্যৱহাৰ কৰোঁ। কলটো আমি খাওঁৱেই, কল খালে আমাৰ গাত বল হয়। ইয়াৰ উত্তৰবোৰ তুমি ধুনীয়াকৈ লিখিবা। ইয়াৰ পিছত আৰু এটি প্ৰশ্ন দিছোঁ, তোমাৰ কি কি ফল খাই ভাল লাগে। তুমি তালিকা আকাৰে লিখিবা, তুমি যিকেইটা ফল খাই ভাল পোৱা সেইকেইটা ফলৰ নাম তুমি লিখিবা। ছাত্ৰ ছাত্ৰীসকল, মই এতিয়া তোমালোকক তোমালোকৰ পাঠ্যপুথিত থকা ব্যৱহাৰিক ব্যাকৰণ শিকাই দিছোঁ। তোমালোকে পৃষ্ঠা নং 34 উলিয়াই লোৱা। পাঠটিত দিয়া আছে কিছুমান নয়ৰ্থক ৰূপ লিখিব দিছে, চাই ল'বা। ন যোগ চাই
নাচাই বা নেচাই ন যোগ পালে, তেতিয়া কি হ'ব? নাপালে বা নেপালে। ন যোগ কাটে, নাকাটে বা নেকাটে। ন যোগ খালে, নাখালে বা নেখালে। এনেকৈ লিখি লোৱাম। তাৰপিছত তোমালোকক দিয়া আছে যে লঘোণ পাতিতে কিছুমান এনেকুৱা তোমালোকে শব্দ পাইছা যে আহ, আন, অহা আদি স্বৰ বৰ্ণৰে আৰম্ভ হোৱা ক্ৰিয়াপদ কিছুমান আছে, আৰু এই এনেধৰণৰ স্বৰ বৰ্ণৰে আৰম্ভ হোৱা ক্ৰিয়াক যেতিয়া নয়থক ন যোগ দিলে নৰ ৰূপটো লোপ পায়। যেনে ন যোগ এৰে, নেৰে, ন যোগ অহা, তেতিয়া কি হ'ব? নহা। ন যোগ উঠে, নুঠে। ন যোগ আছিল, নাছিল। ন যোগ আহিবা, নাহিবা। ন যোগ ওলাল, নোলাল। এনেকৈ তোমালোকে লিখি লোৱা। তাৰপিছত দিয়া আছে তলৰ শব্দবোৰৰ অৰ্থৰে, তলৰ শব্দবোৰেৰে অৰ্থৰ পাৰ্থক্য প্ৰকাশ পোৱাকৈ বাক্য ৰচনা কৰা। মানে কিছুমান শব্দ একে শব্দ আছে কিন্তু অৰ্থ বেলেগ বেলেগ। যেনে হৰ, হৰ দুটা আছে। হৰ এটা হৰ হৈছে মানে ওপৰৰ পৰা পৰা, যেনে গছৰ পৰা, গছৰ পকা ফলবোৰ খুৰিৰ তলত পৰিছে। আৰু এটা হৰ হৈছে গাখীৰৰ ওপৰত থকা চামনি, পগুৱা গাখীৰৰ ওপৰত দাঁতকৈ হৰ পৰিছে। তাৰপিছত দিছে কল, কল একবিধ হৈছে খোৱা কল আৰু একবিধ যন্ত্ৰ মানে কল কাৰখানা। চিৰা, চিৰা এটা চিৰা হৈছে যিটো আমি খাওঁ, ধানবিলাক ভাজি চেপেটাকৈ যিটো খুন্দি ওলোৱা হয়। আৰু এটা চিৰা হৈছে চেই, মাহজাতীয় উদ্ভিদৰ বীজযুক্ত দীঘলীয়া বীজাৱৰণ। দৈ, দৈ, দৈ হৈছে এটা গাখীৰ খোৱা, দৈ গাখীৰ। আৰু এটা হৈছে, এটা দৈ হৈছে বাঁহৰ চেপেটা বা মিহি কাঠ, মিহি কাঠি। আৰু হৈছে আলু, আলু এবিধ আলু হৈছে পাচলি, আৰু এবিধ আলু হৈছে দাঁতৰ আলু। কোণ, কোণ মধ্যাহ্ন ন থকাটো হৈছে চুক বা কণা, দন্ত ন থকাটো হৈছে প্ৰশ্নবোধক শব্দ। এতিয়া তোমালোকে এই শব্দবোৰৰে অৰ্থৰ পাৰ্থক্য অনুযায়ী বাক্য ৰচনা কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছত তোমালোকক দিয়া আছে পৃষ্ঠা নং 37, তলত দুবিধ খাদ্যবস্তুৰ ছবি আছে আৰু তাৰ চাৰিওফালে কেইবিধমান প্ৰাণীৰ নাম দিয়া হৈছে। সেইবোৰৰ ভিতৰত কোনে কোনবিধ খায় দলত আলোচনা কৰি মাছ খোৱা, কল খোৱা, দুবিধ খোৱা বা এবিধো নোখোৱা প্ৰাণীৰ নাম তালিকা কৰাম। মানে দুবিধ বস্তু দিয়া আছে, এতিয়া মাছ দিয়া আছে আৰু কল দিয়া আছে, তাৰ চাৰিওফালে কিছুমান প্ৰাণীৰ নাম দিয়া আছে। এতিয়া তুমি, তোমালোকে এই প্ৰাণীবিলাকে কি খায়, কোনটো কল খায় নে মাছ খায় না দুবিধে খায় না দুবিধ নাখায়, তোমালোকে তালিকা আকাৰে লিখিব লাগিব। যেনে হাতী দিয়া আছে, হাতীয়ে মাছ খায় নে কল খায়? হাতীয়ে কল খায়, গতিকে কল খোৱাত ভৰত পৰিব। তাৰপিছত দিয়া আছে মানুহ, মানুহে মাছো খায় কলো খায়, গতিকে দুবিধ খোৱাতে পৰিব। মাছ খোৱাটো পৰিব, কল খোৱাটো পৰিব আৰু দুবিধ খোৱাতে পৰিব। গতিকে এনেকৈ তোমালোকে তালিকা আকাৰে লিখিবলৈ চেষ্টা কৰিবা।